Hello everyone, স্বাগতম জনাইছো মোৰ অনিতা নতুন ভিডিওলৈ আৰু আশা কৰিছো আগৰ ভিডিওবিলাকৰ দৰে এই ভিডিওটো আপোনালোকে মৰম দিব আপোনালোকৰ অনুৰোধৰ ভিডিওটো লৈ আহিছো হাউ বহুত দিনতে যে মই এটা কমিউনিটি পোষ্ট কৰিছিলোঁ তাত আপোনালোকে বহুত কৰিছিলে সেইখিনি উত্তৰলৈ মই আজি আপোনালোকৰ মাজলৈ আহিছো আশা কৰিছো আপোনালোকে ভিডিওটো শেষলৈকে চাব তাৰ বাবে বহুকেইদিনে হ'ল এইটো ভিডিও মই আপোনালোকলৈ আগবঢ়াব পৰা নাই বহুত কমেণ্টো আহি আছে কেলে কৰিলি আচলতে ব্যস্ত আছিলোঁ দেখিছে আৰু বাৰ্থডে চাৰ্টিও হ'ল আৰু ইভাগে হৈ গৈছে সেইকাৰণে ভিডিঅ' ভালদৰে বনাবই পৰা সেইবাবে ভাবিলোঁ আজি সময় পাওঁতে মই বনাই লওঁ তো আপোনালোকে ভিডিঅ'টো চাওক আৰু আপোনালোকৰ প্ৰশ্ন উত্তৰবোৰ মই একেবাৰে দি গৈছোঁ প্ৰতিটো প্ৰশ্ন উত্তৰে দি যাম তো আপোনালোকে চাই যাওক তেতিয়াহ'লে দেৰি নকৰোঁ আজিৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ প্ৰথম কুৱেশ্যনটো কৈছোঁ প্ৰথম কুৱেশ্যনটো এচ ডি বুলি দিছে নামটো এচ ডি বুলি আছে সেইবাবে মই এচ ডি বুলি পঢ়িছোঁ আৰু এচ ডি তেওঁ দিছে তোমাক বহুত ভাল লাগে প্ৰশ্ন দিবা মই তোমাক যি কুৱেশ্যন কৰিম অলপ প্ৰেক্টিকেলি কৰিম তুমি যাতে বেয়া নাপাৰোঁ কুৱেশ্যন নম্বৰ ওৱান তোমাৰতো ঘৰৰ অৱস্থা বহুতেই বেছি ভাল এজ কম্পেয়াৰ টু তোমাৰ বিয়া হোৱা ঘৰখন তোমাৰ কেনেদৰে তুমি ইয়াত এডজাষ্ট কৰিব পাৰিছানো জনাবাচোন কুৱেশ্যন নম্বৰ টু তোমাৰ হায়াৰ ষ্টাডিজৰ কথা কিবা ভাবিছানে কুৱেশ্যন নম্বৰ থ্ৰী গুটুৰ মাকৰ কি হৈছেনো তেওঁ ক'ৰবাত গুচি গৈছেনে এই প্ৰশ্নটো কৰাৰ বাবে বেয়া নাপাবা এইটো অলপ দীঘলীয়াকে মই একদম দীঘলীয়াকৈ নকওঁ প্ৰথম কুৱেশ্যন আনচাৰটো হ'ল ঘৰৰ অৱস্থা এইটো কম্পেয়াৰ্ড মই মানে বিয়া হওঁতে এইটো কম্পেয়াৰ কৰি মই বিয়া হোৱা নাই যে মোৰ ঘৰখন অকণমান বেছি বা তেওঁলোকৰ ঘৰখন অকণমান কম সেইটো মই ভাবি বিয়া হোৱা নাই আচলতে মোৰ ভাল লাগে মানুহজনক মই সেইবাবে বিয়াছোঁ এইবিলাক বেছি নাই আপোনালোকে সেইটো পাইছে আচলতে ইমান বেছি মই একো নাভাবোঁ দুয়োখন ঘৰে মোৰ বাবে সমান হয় এখনে আনখনৰ লগত মই তুলনা কৰিব নোৱাৰোঁ এনেকৈ ধুনীয়াকৈ সকলোৰে লগত মিলি আছোঁ আৰু এনেকৈয়ে আগলৈ থাকিম আৰু ছেকেণ্ড কুৱেশ্যন তোমাৰ হায়াৰ ষ্টাডিজৰ কথা কিবা ভাবিছানে মই হায়াৰ ষ্টাডিজৰ কথা ইমান ভবা নাই মানে ইমান এম এছ এম এ কৰিম বুলি ভবা নাই কিন্তু ভাবিছোঁ মই যিহেতু মেকআপ কৰোঁ মেকআপৰ লাইনটোকে অকণমান আগবঢ়াম বুলি ভাবিছোঁ আৰু কেকৰ চেকৰ এইবিলাকতে অলপ মানে সৰু সুৰা বিজনেছে কৰিম বুলি ভাবিছোঁ কাৰণ আজিকালি দিনততো ইমান চাকৰি পোৱা সহজ নহয় সেইবাবে আৰু আপোনালোকে এই কুৱেশ্যনটো আপোনালোকে মোক বহুতে কৈ থাকে বুটুৰ মাকৰ কথা সেইটো কথা মই আপোনালোকক কৈ দিওঁ যে এই কুৱেশ্যনটো মোক বেছিকৈ নকৰিব কাৰণ মই এই বিষয়ে ইমান বেছি আপোনালোকক একো ক'ব নোৱাৰিম কাৰণ মই যিটো সময়ত আহিছোঁ সেইটো সময়ত বুটুৰ মাক যিহেতু নাই তো সেইটো বিষয়ে মোক আপোনালোকে নকৰিলে ভাল পাম দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়িছোঁ আৰু দ্বিতীয় প্ৰশ্নটো দিছে চন্দনা ডেকাই চন্দনা ডেকাই দিছে আপোনাক শাহুমাই কি বুলি মাতে আৰু শহুদেউতাই কি বুলি মাতে আৰু জান্দাই কি বুলি মাতে প্লিজ জনাবা লগ ফ্ৰম খেত্ৰী মোক শাহুমায়ে মাতে পম্পী বুলি কাৰণ পম্পী বুলি মোক মানে যেতিয়া মই বিয়া হৈছিলোঁ বিয়াৰ পিছদিনাই তেওঁলোকে এটা নাম দি লৈছিলে মাতিবলৈ বুলি তো পম্পী বুলি দিছিলেতো সেইকাৰণে পম্পী বুলি মাতে আৰু দেউতাই শহুদেউতাই গুল বুলি মাতে মানে মোৰ ঘৰত মতা নাম গুল সেইবাবে সেইকাৰণে মানে গুল বুলি মাতে আৰু আৰু আমাৰ এখেতে এওঁ বুলিও মাতে প্ৰস্তুতি বুলিও মাতে তেনেকৈ মাতে আৰু নামকাৰীয়ে মাতে তো বেলেগকৈ একো নামাতে আৰু পাছৰ কুৱেশ্যনটো দিছে মাইনু দত্তই মাইনু দত্তই দিছে তোমাৰ ভিডিঅ' চাই মোৰ বৰ ভাল লাগে সদায় চাওঁ তোমাৰ তুমি বৰ মৰমীয়াল জান দাদাই মৰমত কি বুলি মাতে গুৱাহাটীৰ পৰা মৰম চাইছোঁ থেংক ইউ মাইনু দত্ত ইমান ধুনীয়া এটা কমেণ্টৰ বাবে আৰু জান দাদাই মোক মৰমতে আমাৰ এওঁ বুলিয়ে মাতে বাৰু আৰু তেওঁ এনেই ফোন নাম্বাৰটো মৰম বুলি ছেভ কৰি থৈছে তেওঁ লাজ কৰে জানে আৰু আপোনালোকে ভিডিঅ'বিলাক চাই অকণমান লাজ কৰে তো সেইটো কাৰণে ইমান মানে মৰমত সেনেকৈ নাম কৰি নামাতে বাৰু কিন্তু তেওঁ আমাৰ এওঁ সেনেকৈ বুলিয়ে মাতে আৰু আৰু তাৰ পাছৰ কুৱেশ্যনটো দিছে জ্যোতিষ্ণা ৰাজবংশী জ্যোতিষ্ণা আমাৰ খুবেই চিনাকি জ্যোতিষ্ণাই দিছে বৌ ভালে আছা চাগৈ বহুত হেঁপাহ আছে তোমালোকৰ ঘৰলৈ যাবলৈ এইবাৰ শিৱসাগৰ গ'লে তোমালোকৰ ঘৰলৈ যাম বুলি ভাবি আছোঁ নিশ্চয় তোমালোকে আহিবলৈ কৈয়ে আছোঁ তোমালোকে আহিবা শিৱসাগৰ আহিলে তাৰ নেক্সট কুৱেশ্যনটো আছে দেৱলীনা শইকীয়া বা আপোনাৰ ভিডিঅ'বোৰ চাই ভাল লাগে মোৰ আপোনাৰ বাবে এটা কুৱেশ্যন আছে যে আপুনি এতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পাছত কি কৰিম ভাবিছে এম এ কৰিম ভাবিছেনে কিবা জনাবচোন লটছ অফ লভ ফ্ৰম শিৱসাগৰ থেংক ইউ দেৱলীনা তোমাৰ ধুনীয়া এটা কমেণ্টৰ বাবে আৰু এই কমেণ্টটো উত্তৰ মই আগতে এবাৰ দিয়ে গৈছোঁ যে মই মেকআপৰ লাইনটোকে ল'ম বুলি ভাবিছোঁ তো সেইটোৱে আৰু তাৰ পাছৰ কুৱেশ্যনটো দিছে তুলতুল বৰা তোমাৰ ভিডিঅ' চাই বহুত ভাল লাগে লগ পাবৰ মন আছে ভালে থকা লগ পাম গোলাঘাট থেংক ইউ তুলতুল বৰা ইমান ধুনীয়া এটা কমেণ্টৰ বাবে আৰু নিশ্চয় লগ পাম সোনকালে তাৰ নেক্সট কুৱেশ্যনটো আছে পৰি বৰগোহাঁই তোমাৰ ভিডিঅ' চাই বহুত ভাল লাগে এক নম্বৰ বেবী প্লেনিং কেতিয়া কৰিবা ছেকেণ্ড কুৱেশ্যন তোমাৰ দেউতাই কি কৰে তিন নম্বৰ পথাৰলৈ গৈছানে চাৰি নম্বৰ তোমাৰ লাইফৰ এইম কি কৰিম বুলি ভাবিছা মানে চাকৰি কৰিবানে তোমাৰ লগ পাবৰ মন এটা আছে এদিন নিশ্চয় লগ পাম ফাৰ্ষ্ট কথা হ'ল এতিয়া এইবিলাক ভবা নাই আপোনাৰ প্ৰথম কুৱেশ্যনটো আনচাৰ দি দিছোঁ অলপ সময় লাগিব ইমানকৈ ভবা নাই এইবিলাক
কারণ নিজে অল্প মানে সাকসেস হব লাগিব তেতিয়াহে এবিলাক ভাবিম আৰু আৰু মোৰ দেউতা আপুনি কোনজন দেউতাৰ কথা কৈছে নাজানো মোৰ দেউতাই বাৰু একো নকৰে এনেই বিজনেসে দেখিছে যদি মোৰ দেউতাৰ কথা কৈছে মাহঁতৰ তেওঁ ফৰেষ্ট ডিপাৰ্টমেণ্টত কৰে আৰু পথাৰলৈ যোৱা কথা পথাৰলৈ মই পিছে এনেকৈ ৰুবলৈ যোৱা নাই সেইটো সঁচা কথা কৈ দিছোঁ ৰুবলৈ যোৱা নাই কিন্তু দাবলৈ গৈছিলোঁ আৰু লা এইম বুলি ক'লে মোৰ এনেকৈ কি বুলি ক'ম মই মেকআপৰ লাইনটোকে কৈছোঁ আৰু মেকআপৰ লাইনটোকে ভালদৰে ল'ম বুলি ভাবিছোঁ একদম আৰু এনেকুৱা কেকৰ চেকৰ সেইটোকে মই ভালদৰে ল'ম বুলি ভাবিছোঁ এনেই এম এ কৰিম বুলি মই ভবা নাই সিমানেই তাৰপাছত আছে কুৱেশ্যনটো উষা ডি গগৈ হাই প্ৰস্তুতি কি খবৰ তোমাৰ মই জানিব বিচাৰিছোঁ তোমাৰ ঘৰ শিৱসাগৰ ডিমৌত বুলি জানো গাঁওখনৰ নামটো কি লক্ষ যোৰহাট কিন্তু মোৰ ঘৰ শিৱ বাইদেৱে ক'ম নে কি নাজানো ডাঙৰে ভবা চাগে কিন্তু মোৰ ঘৰ শিৱসাগৰ ডিমৌত নহয় শিৱসাগৰ বেটবাৰীত হয় গাঁওখনৰ নাম মেৰবিল আৰু তাৰ নেক্সট কুৱেশ্যনটো আছে গায়ত্ৰী গগৈ তোমাৰ ভিডিঅ' মই সদায় চাওঁ চাই বহুত ভাল লাগে তোমাৰ ঘৰ শিৱসাগৰ ক'ত হয় জনাবা মোৰ ঘৰ শিৱসাগৰ মেৰবিল আৰু নেক্সট কুৱেশ্যনটো আছে গাৰ্গী শৰ্মা তোমাৰ ভিডিঅ' চাই মই বহুত ভাল পাওঁ তোমাক বহুত ভাল লাগে আৰু তোমালোকৰ পৰিয়ালটো বহুত মৰম লগা তোমাক লগ পাব বহুত মন আছে থেংক ইউ ছ' মাছ ইমান ধুনীয়া এটা কমেণ্টৰ বাবে গাৰ্গী শৰ্মা আৰু নিশ্চয় লগ পাম সোনকালে আৰু তাৰ পাছৰ কুৱেশ্যনটো আছে জ্যোতিষ্ণা শইকীয়াই দিছে বা তোমাৰ ব্লগ সদায় চাওঁ তোমাৰ বি এ পাৰ্চেণ্টেজ কিমান আগৰ ছেমিষ্টাৰবোৰত পাৰ্চেণ্টেজ বুলি আচলতে সেনেকুৱাকৈ নাথাকেই কাৰণ চি বি চি এছত পাৰ্চেণ্টেজ নাথাকে এনেকৈ উলিয়াব লাগে তো গ্ৰেড হিচাপে আছিলে মোৰ পইণ্ট আছিলে ছেভেনতে আছে আৰু এতিয়ালৈকে তো বেছি ওপৰলৈ যোৱা নাই তললৈ যোৱা নাই সিমানটোৱে আছে আৰু এতিয়া তাৰ পাছৰ কুৱেশ্যনটো আছে জয়া গগৈয়ে দিছে আপোনাৰ এ চি এল চি আৰু এ চি এছৰ পাৰ্চেণ্টেজ কিমান আছিল বা আৰু আপোনাৰ ভিডিঅ' চাই ভাল লাগে থেংক ইউ ছ' মাছ আৰু মোৰ এ চি এল চি আৰু এ চি এছৰ পাৰ্চেণ্টেজ আপোনাৰ 60 ওচৰাচৰিয়ে হয় খালি মই একদম একজেক্টটো কৈ নিদিওঁ আপোনালোকক আৰু তাৰ পাছৰ কুৱেশ্যনটো আছে তোমাৰ ভিডিঅ'জবোৰ চাই ভাল লাগে এণ্ড তুমি বহুত ধুনীয়া কেক বনোৱা আৰু তোমাৰ ফেমিলিকো বহুত ভাল লাগে তুমি লগ পাব তোমাক লগ পাবৰ মন আছে লগ ফ্ৰম গুৱাহাটী থেংক ইউ ছ' মাছ অনুবৰো তাৰ পাছৰ কুৱেশ্যনটো দিছে অৰ্চনা ডেকা ভুল নুবুজিব আপোনালোকে কেতিয়াবা নামবিলাক মানে থাকি যাবও পাৰে পাছত আকৌ মই এবাৰ কৈ দিম নামবিলাক লাষ্টত অৰ্চনা ডেকাই দিছে হাই কি খবৰ তোমাৰ তোমাৰ এ চি এছ কিমান ইয়েৰত পাছ কৰিছা লগ পাম ওদালগুৰি মোৰ খবৰ ভালেই অৰ্চনা আৰু মই এ চি এছ 2007 আৰু ইয়াৰ পাছৰ কুৱেশ্যনটো দিছে গীতাঞ্জলীয়ে দৌদ্দা কোন হয় আপোনাৰ দৌদ্দাই বিয়া নাই পতা নেকি লগ পাম লখিমপুৰ দৌদ্দা হ'ল মোৰ মানুহজনৰ ককায়েক মানে মোৰ বৰজনা আৰু তেওঁ বিয়া পাতিছিলে আপোনালোকে দেখিছে এটা ল'ৰা আছে বিয়া বুটু যে তেওঁৱে ল'ৰা হয় তাৰ পাছৰ কুৱেশ্যনটো আছে মঞ্জুলা বৰুৱা বা মই তোমাৰ ভিডিঅ'বোৰ সদায় চাওঁ বহুত ভাল লাগে মোৰ নামটো প্লিজ তোমাৰ চেনেলত ক'বা আৰু তুমি এতিয়া বি এ কমপ্লিট কৰি কি কৰিবা জনাবা থেংক ইউ মঞ্জুলা বৰা মোৰ ভিডিঅ' চোৱাৰ বাবে আৰু মই বি এ কমপ্লিট কৰাৰ পাছত এতিয়া কি কৰিম আগৰ ভিডিঅ'ত মানে কৈ গৈছোঁ আৰু প্ৰশ্নৰ উত্তৰটো দিয়ে কৈছোঁ সেইকেইটাই তাৰপাছৰ কুৱেশ্যনটো দিছে তৃষ্ণা ডেকা বা আপোনাৰ ভিডিঅ' চাই খুব বেছি ভাল লাগে আপোনাৰ হাজবেণ্ডৰ লগত ঘৰৰ গোটেই মানুহখিনিকে বহুত মৰমীয়াল বা আপুনি দাদাতকৈ কিমান বছৰ সৰু আপোনাৰ বেবী প্লেনিং কৰা নাই নেকি আপোনাৰ আৰু দাদাৰ এটা ভাল গুণ আৰু এটা বেয়া গুণ কি কেতিয়া কাজিয়া হয়নে আপোনালোকৰ দাদাৰ মাজত জনাবচোন আৰু ফাৰ্ষ্ট কুৱেশ্যনটো তোমাৰ উত্তৰ মই দিছোঁ মোতকৈ তেওঁ 9 বছৰমান ডাঙৰ মানে জান দাদা মোতকৈ 9 বছৰমান ডাঙৰ আৰু ছেকেণ্ড কুৱেশ্যনটো হ'ল এতিয়া এইবিলাক ভবা নাই আগৰ ভিডিঅ'টো কৈছোৱেই চাই ল'বা মানে ভবা নাই এতিয়ালৈকে যেতিয়া অলপ ছাকচেছ হ'ম তেতিয়া ভাবিম আৰু তাৰ পাছত এটা ভাল গুণ মানে কি বুলি ক'ম আছে ভাল গুণ বহুত আছে সকলোৰে ভাল গুণ বেয়া গুণ থাকে আৰু এনেকৈ একদম এটাই এনেকৈ কৈ দিবলৈ আচলতে দিগদাৰ হৈ যায় ভাল গুণ বুলি ক'লে তেওঁ বহুত কেয়াৰিং হয় সেইটোতো আপোনালোকে দেখিছে আৰু বেয়া গুণ বুলি ক'লে তেওঁৰ অলপ খং এটা আছে খংটো মানে উঠিলে মানে বহুত দিগদাৰ আৰু ছেকেণ্ড কেতিয়াবা কাজিয়া হয় মানে কাজিয়া সকলোৰে মাজতে হয় কাৰ মাজতে নহয় কিন্তু ঠিক হৈ যায় অলপ পাছতে সেয়াই আৰু তাৰ পাছৰ কুৱেশ্যনটো কংকনা দাস হাই বা আপোনাক লগ পোৱা ইচ্ছা আছে বহুত মোৰ লগ পাম গোৱালপাৰা নিশ্চয় লগ পাম কংকনা দাস থেংক ইউ তাৰ পাছৰ কুৱেশ্যনটো আছে প্ৰতীক্ষা অ' বা তুমি শকত হৈছা লছ অফ লভ থেংক ইউ দেই প্ৰতীক্ষা শকত হোৱা নাই বাৰু ভিডিঅ'তহে অলপ শকত লাগিছে সঁচা কথাটো কৈ দিছোঁ ৰিম ৰিম মাইনা তাৰ পাছৰ কুৱেশ্যনটো দিছে প্ৰস্তুতি বা তোমাৰ ভিডিঅ' চাই বহুত ভাল পাওঁ তুমি ইউটিউব চেনেল খোলা কথা তোমাৰ মনলৈ কেতিয়া আহিল আৰু তুমি ঘৰত কিয় মেখেলা চাদৰ পিন্ধি থাকা
তোমাৰ লভ মেৰেজ নে এৰেঞ্জ মেৰেজ? লভ লভ ইউ প্ৰস্তুতি বা বহুত ভাল লাগে তোমাৰ ভিডিঅ'। আৰু ইয়াত এতিয়া এটা কথা হ'ল, চেনেলটো খোলা মানে কি, এতিয়া ৰিম্পী মানে যেতিয়া ভিডিঅ'ত মই ওলাই আছিলোঁ তেতিয়া মানে বহুতে কৈ আছিলে যে বুক এটা চেনেল খুলি দিবা। মোৰ ইমান বাৰু হওক এইবিলাকৰ অভিজ্ঞতা একেবাৰেই নাই নাছিলে মানে অভিজ্ঞতা একো এতিয়াও ইমানখিনি নাই, চেষ্টা কৰি আছোঁ। তো তেতিয়া কোৱাৰ কাৰণে তাই তেতিয়া এটা ইউটিউব চেনেল মোক খুলি দিছিলে। এনেকৈ এতিয়া অকণমান অকণমানকৈ আগবাঢ়ি গৈছোঁ আৰু, ইমান বেছি একোৱেই নাজানো আৰু আপোনালোকলৈও ইমান বেছি ভাল একো দিবই পৰা নাই, চেষ্টা কৰি আছোঁ ভাল ভাল দিবলৈ। আৰু ছেকেণ্ড কুৱেশ্যনটো, তাৰ পাছৰ কুৱেশ্যনটো দিছে, ইয়াতে এটা কুৱেশ্যন থাকি গৈছে, লভ মেৰেজ নে এৰেঞ্জ মেৰেজ? মই আপোনালোকক যেতিয়া মই এটা লভ ষ্টৰী এটা ভিডিঅ' দিছিলোঁ তাত আপোনালোকে চাই ল'ব, তাত ধুনীয়াকৈ সকলোবোৰ কথা কোৱা আছে আমাৰ বিয়াখনৰ বিষয়ে। আৰু তাৰ পাছৰ কুৱেশ্যনটো হ'ল, তোমাৰ এজ কিমান জনাবাচোন, আৰু তোমাৰ ঘৰত মা ঘৰত কোন কোন আছে জনাবা, আৰু তোমাৰ তোমাক বহুত ভাল লাগে, ভাল লাগেতো থাকি গৈছে, মই কৈ দিছোঁ, তোমাৰ ভিডিঅ' জান্দা মেইন আগুৱাই যোৱা তাকে কামনা কৰিলোঁ। মোৰ এজ 23 চলি আছে, ৰানিং হৈ আছে, আৰু মোৰ ঘৰত মা দেউতা ময়ে হয়, আৰু বৰ্তাহঁত আছে বাৰু, বৰ্তা 3 আছিলে, খালি 3 ঢুকালে, আৰু তেওঁলোকৰ ফেমিলি আছে। কেতিয়াবা ভালদৰে বা আপোনালোকক সকলোকে দেখাম। তাৰ পাছৰ কুৱেশ্যনটো হ'ল, ময়ূৰজ্যোতি বৰাই দিছে, ময়ূৰজ্যোতি বৰা বা আপোনাৰ আৰু হিন্দুৰ এজ ডিফাৰেঞ্চ কিমান ক'বচোন প্লিজ, বা আৰু আপোনাৰ ভিডিঅ' চাই বহুত ভাল লাগে, থেংক ইউ। আগৰ ভিডিঅ'ত কৈ গ'লোঁ আমাৰ দুজনৰ এজ কিমান ডিফাৰেঞ্চ আছে। তাৰ পাছৰ কুৱেশ্যনটো আছে, সংগীতা মালী বা বহুত বহুত বেছি ভাল লাগে আপোনাৰ ভিডিঅ' চাই, এণ্ড আপোনাক আপোনাৰ আটাইতকৈ ভাল লগা কামটো ক'বচোন। মোৰ ভাল লগা কাম বুলি ক'লে মই এইবিলাকেই, মেকআপ চেকআপ কৰি ভাল পাওঁ, মানে সেইবিলাক ভাল পাওঁ, আৰ্ট চাৰ্ট কৰি ভাল পাওঁ, দেখিছে আপোনালোকে। আৰু তাৰ পাছৰ কুৱেশ্যনটো অসমীয়া ছোৱালী মনীষাই দিছে, আপোনাৰ ভিডিঅ'বোৰ চাই বহুত ভাল লাগে, থেংক ইউ মনীষা, আপুনি বহুতেই ধুনীয়া হয়। আৰু মোৰ কুৱেশ্যনটো হ'ল, মা ঘৰ ক'ত, মা ঘৰত কোন কোন আছে, ইউটিউবৰ পৰা কিমান পইচা পালে এতিয়ালৈকে, এনেকৈয়ে ভাল ভাল কাম কৰি থাকিবা হাঁ, বহুত বহুত মৰম। প্ৰথম কুৱেশ্যনটোৰ আনচাৰ হ'ল, মোৰ মাৰ ঘৰ বেটবাৰী কেন্দুগুৰি উহাই গাঁৱত, আৰু মই বিয়া হৈছোঁ বেটবাৰী মেৰবিললৈ বিয়া হৈছোঁ, শুকানপুখুৰী মেৰবিল। আৰু মাৰ ঘৰত মই কৈ গৈছোঁ, মা দেউতা মই আছোঁ, আৰু ফেমিলি আছে, বহুত ডাঙৰ ফেমিলি আমাৰ। আৰু তাৰ 3 কুৱেশ্যনটো কৈছোঁ, ইউটিউবৰ পৰা কিমান পইচা পালে এতিয়ালৈকে, বহুত বেছি আচলতে পইচা পোৱা নাই, বাহিৰত দেখাৰ দৰে ইমান বেছি পইচা নাপায়, আচলতে কষ্ট কৰিব লাগে, কষ্টৰ অবিহনে একো বস্তুৱেই নাপায়, তো পাইছোঁ আৰু যেনে তেনে মানে চলি থাকিব পৰাকৈ সিমানেই। আৰু তাৰ পাছৰ কুৱেশ্যনটো হৈ দিছে, মেহেক চুলতানা, তুমি কি হোৱা ড্ৰিমছ আছিলে, এতিয়াও আছেনে, যদি হোৱা আছে ড্ৰিম আছে ক'বা। ড্ৰিম বুলি আচলতে মই ইমান বেছি একোৱে নাভাবোঁ, যিটোৰ লগত মানে গৈ থাকোঁ আৰু মিলিব যিটো লগত পাৰোঁ, তো সেনেকৈ গৈ আছোঁ, যদি সময়মতে কেতিয়াবা হয় তেতিয়া আপোনালোকক জনাম। তাৰ পাছৰ কুৱেশ্যনটো হ'ল, বৰ্ষা ভূঞাৰী যে, লটছ অফ লভ ডিয়াৰ, তুমি বহুত ভাল আছা, থেংক ইউ ছ' মাছ বৰ্ষা, ইমান ধুনীয়া এটা কমেণ্টৰ বাবে। তাৰ পাছৰ কুৱেশ্যনটো আছে, শিল্পী ব্লগ, মোৰ ঘৰ চৰাইদেউ সাপেখাতি, তোমাৰ ভিডিঅ'বোৰ চাই বহুত ভাল লাগে, থেংক ইউ ছ' মাছ শিল্পী। তাৰ পাছৰ কুৱেশ্যনটো, সুমি ৰাজবংশীয়ে দিছে, বা তোমাৰ ফেভৰেট কালাৰ, ফেভৰেট ফুড, ফেভৰেট প্লেচ কি হয় জানিব। মোৰ ফেভৰেট কালাৰ বুলি ক'লে একদম পিংকে আহিব প্ৰথম, পিংকে বেছি ভাল লাগে। আৰু ফেভৰেট ফুড বুলি ক'লে মোৰ কিবাকিবি ঢেৰ আছে, ফেভৰেট ফুড মানে এটাকে ক'ব নোৱাৰিম আৰু, ঢেৰ আছে। আৰু ফেভৰেট প্লেচ বুলি ক'লে আমাৰ শিৱসাগৰখনেই মোৰ বেছিয়ে ভাল লাগে, আৰু নিজৰ মানে ইমান হিষ্টৰিকেল প্লেচ আছে আমাৰ শিৱসাগৰত, তো মোৰ শিৱসাগৰখনেই বেছি ভাল লাগে। মুন্মী হাজৰিকা, তুমি বহুত বেছি ভাগ্যৱান, কাৰণ ইমান মৰমীয়াল ঘৰ পাইছা, জান্দাৰ লগত কেতিয়া কাজিয়া কৰি পাইছানে, যদি পাইছা কেইদিন নমতাকৈ থাকা। থেংক ইউ ছ' মাছ মুন্মী, আৰু জান্দাৰ লগত কেতিয়াবা কাজিয়া কৰি পাইছানে, মানে কাজিয়া সকলোৰ মাজতে হয়, আগৰ ভিডিঅ'টো আপোনালোকক কৈছোৱেই, কাজিয়া হয় বাৰু, কিন্তু ইমান বেছি ডাঙৰ কাজিয়া নহয়, আৰু নমতাকৈ থাকিবলগীয়া এনেকুৱা হোৱা নাই, মানে নমতাকৈ থকা নাই, অকণমান দেৰি কাৰণে দন্তু লাগিলেও তাৰপিছত ভাল হৈ যায় মানে। তাৰ পাছৰ কমেণ্টটো মানে কুৱেশ্যনটো, সংগীতা মাইনাই দিছে, বা তুমি ইমান কিউট, মই তোমাৰ ভিডিঅ' সদায় চাওঁ, লাভ ইউ, এনেদৰে আগুৱাই যোৱা, থেংক ইউ ছ' মাছ, প্লিজ বা তোমাৰ নাম্বাৰটো, তুমি মোৰ নামটো ল'বা, ছৰি দেই, তুমি মোৰ নামটো ল'বা আছে, অভিজ্ঞতা অকণমান ভুল হৈ গৈছে, সংগীতা মাইনাই দিছে, সংগীতা মাইনা। তাৰ পাছৰ কুৱেশ্যনটো, মিতালী অল ইন ওৱান, হাই প্ৰস্তুতি, আমি ছেম এজৰে হ'ম, ছ' মই মিতালী গুৱাহাটীৰ পৰা, তোমাৰ ভিডিঅ' সদায় চাওঁ লগতে ৰিম্পীৰো, বহুত ভাল লাগে, মই জানিব বিচাৰোঁ হায়াৰ ষ্টাডিজৰ প্লেনিং কৰিছানে,
তোমাৰ ফেমিলি এভৰি পাৰ্চন তোমাক মৰমত কি বুলি মাতে, তোমাৰ পৰিয়ালৰ সকলোৱে মোৰ ফালৰ পৰা মৰম দিছিলোঁ, থেংক ইউ ছ' মাছ। আৰু মোৰ ফেমিলি মেম্বাৰে মাহঁতৰ ঘৰততো বুল বুলি মাতে বাৰু, টিকলি বুলিও মাতে ঘৰত, কিন্তু এতিয়া বিয়া হোৱা ঘৰখনত মোক পম্পী বুলিয়ে মাতে, বহুতে প্ৰস্তুতি বুলিও মাতে, তেনেকৈ আৰু। তাৰপাছত দিছে সীমাজ্যোতি গগৈ, তেওঁ দিছে তোমাৰ ভিডিঅ'বোৰ চাই বহুত ভাল লাগে, শিৱসাগৰ কোন ঠাইত তোমাৰ ঘৰ, তুমি ইমান চিম্পলকৈ কিয় থাকানো, তোমাৰ আৰু জাণ্ডাৰ মাজত কেতিয়াবা কাজিয়া হয়নে, তোমাৰ ভিডিঅ'বোৰ চাই বহুত ভাল লাগে, থেংক ইউ সীমাজ্যোতি। আৰু শিৱসাগৰ মোৰ ঘৰ এডুগুৰি গোহাঁইগাঁত মাৰ ঘৰ, আৰু মোৰ এতিয়া য'ত বিয়া হৈছোঁ মেৰবিল শুকানপুখুৰী মেৰবিল গাঁও। আৰু কাজিয়াৰ কথাটো আপোনালোকক আগৰ ভিডিঅ'ত কৈ গৈছোঁ। কবিতা দাসে দিছে আপুনি কেক বনাবলৈ শিকিছিলনে, নিজেই শিকা প্লিজ জনাবচোন। আচলতে মই কেক বনাবলৈ শিকিছিলোঁ, মানে প্ৰশিক্ষণ লৈছিলোঁ, তাৰ পাছতহে বনাব পাৰিছোঁ, তথাপিও এতিয়ালৈকে মই ইমান পাৰফেক্টকৈ বনাব পৰা হোৱাই নাই, চেষ্টাহে কৰি আছোঁ আৰু। তাৰ পাছৰ কুৱেশ্যনটো কিৰণ সোণোৱালে দিছে দাদা আৰু তোমাৰ মাজৰ কিমান ইয়াৰ্ছ ডিফাৰেঞ্চ ক'বচোন, নিকনেমটো জনাব। দাদা আৰু মোৰ মাজত 9 বছৰমান ডিফাৰেঞ্চ আছে জাণ্ডা আৰু মোৰ মাজত, আৰু নিকনেমটো মোৰ ভুল বুলিয়ে মাতে সকলোৱে। তাৰ পাছৰ কুৱেশ্যনটো জ্যোতি ৰেখা ডেকা, তুমি মেজৰ কিহত লৈছিলা, দেউতাই আৰু দাদাই কি জব কৰে, জাণ্ডাতকৈ তুমি কিমান সৰু, কবিতাৰ পৰা মৰম দিছিলোঁ, থেংক ইউ ছ' মাছ জ্যোতি ৰেখা ডেকা। মই মোৰ মেজৰ আছিলে এডুকেশ্যন, আৰু দেউতাই কোন দেউতাৰ কথা কৈছা নাজানো, মোৰ যদি মোৰ দেউতাৰ কথা কৈছা মই আগৰ ভিডিঅ'ত কৈ গৈছোঁ। আৰু মোৰ দাদা বৰ্তাহঁতৰ দাদাহে চাকৰি কৰে, মোৰ নিজৰ দাদা নাই। আৰু জাণ্ডাতকৈ কিমান সৰু মই আগৰ ভিডিঅ'টো কৈ গৈছোঁ, চাই ল'বা। তাৰ পাছৰ কুৱেশ্যনটো বুলি কিটচেন এণ্ড ব্লগছ, বা তোমাৰ ফেভৰেট ফুড কি, বা তোমাৰ তুমি মোৰ নামটো ল'বা, বুলি কিটচেন এণ্ড ব্লগছ, বেবী প্লেনিং কৰা নাই নেকি, এইকেইটাৰ প্ৰশ্ন উত্তৰ মই আগতে দি গৈছোঁ, এবাৰ চাই ল'ব। তাৰ পাছৰ কুৱেশ্যনটো শিল্পীয়ে দিছে তুমি ইউটিউব চেনেলৰ পৰা মন্থলি কিমানকৈ ইনকম কৰিব পাৰা, বেবী প্লেনিংৰ কথা ভাবিছানে, আগৰ ভিডিঅ'ত এইকেইটা উত্তৰ মই দিয়ে গৈছোঁ, প্লিজ এবাৰ আপোনালোকে চাই ল'ব, আকৌ এবাৰ কৈ নিদিওঁ আৰু। দীপা বৰাই দিছে তোমাৰ ঘৰ শিৱসাগৰ কোন ঠাইত, ফ্ৰম মোৰ গোলাঘাট, মোৰ ঘৰ শিৱসাগৰ মেৰবিল, কৈছোঁৱে আগৰ ভিডিঅ'ত। তাৰ পাছৰ কুৱেশ্যনটো দৈৱকী সন্দিকৈ হাজৰিকা, হাই বা কি খবৰ, এতিয়া কি কৰিম বুলি ভাবিছা তুমি, তোমালোকৰ ঘৰৰ মানুহবিলাক মোৰ সকলোৱে ভাল লাগে, থেংক ইউ ছ' মাছ দৈৱকী সন্দিকৈ। আৰু মই এতিয়া কৈছে মেকআপৰ লাইনটোকে ভালদৰে ল'ম বুলি ভাবিছোঁ আৰু, সেয়াই। তাৰ পাছৰ কুৱেশ্যনটো চন্দনা ডেকাই দিছে বা আপুনি বেবী প্লেনিং কেতিয়া কৰিবা, এই কুৱেশ্যনটো আপোনালোকক ক'লোৱেই, আগতে কৈ গৈছোঁ বহুত কেইবাৰ, চাই ল'ব এবাৰ। তাৰ পাছৰ কুৱেশ্যনটো আছে দীপামণি চুতীয়া, তোমাৰ ভিডিঅ'বোৰ চাই ভাল লাগে ডিয়াৰ, তুমি কি কি কামেৰে যোগেৰে ফিউচাৰটো আগবঢ়াই যাব বিচাৰা। আচলতে মই কি কামেৰে বুলি ক'ম, কৰিবলৈতো ঢেৰ কিবা কিবি মন যায় কিন্তু ইমান পচিবলো নহয় দিয়কচোন, সেইটো কাৰণে মই এতিয়া ভাবিছোঁ মেকআপৰ লাইনটোকে ভালদৰে ল'ম, সিমানেই আৰু, সেনেকৈ অকণমান যি পাৰোঁ আৰু আগবাঢ়িবলৈ চেষ্টা কৰিম। তাৰ পাছৰ কুৱেশ্যনটো দিছে বাৰ্বি চেতিয়া, তোমাৰ ভিডিঅ'বোৰ চাই থাকোঁ, বহুত ভাল লাগে, তোমাক বহুত মৰমীয়াল দৰে লাগে, তুমি বহুত লাগে, ইমান ভাল ঘৰখন পাইছা, শাহুমা তেওঁক মৰমত থবা দেই, কমেণ্ট কৰোঁ ৰিপ্লাই নাপাওঁ কাৰণে নাই দিয়া, তেনেকৈ আজি পোষ্ট কৰিছাৰ কাৰণে সুধিলোঁ। এছ এ আৰু এছ এ পাৰ্চেণ্টেজ